দিনৰ পৰা খিলঞ্জীয়া খেদাৰ ষড়যন্ত্ৰ চলিছে নেকি? চোৰ ডকাইতি, মহিলা যুৱতীক নিতৌ নিৰ্যাতন, ভয় সন্ত্ৰাসত দিন কটাবলগীয়া হৈছে ঢিঙৰ খিলঞ্জীয়া। বেলি লহিয়ালে পেটতে হাত ভৰি লুকাই ঢিঙৰ মহিলা। বেলি বহাৰ পিছতে আমাৰ ভয়ে লাগে, কাৰণ সন্ধিয়াতে চোৰ জোপা লৈ থাকে, কোন সময় কি কৰে একো ক'ব নোৱাৰে। ল'ৰা ছোৱালীক স্কুল কলেজলৈ পঠিয়াব নোৱাৰা পৰিস্থিতিৰ সৃষ্টি হৈছে ঢিঙত। নগাঁও জিলাৰ ঢিঙত একালৰ সম্বলৰ দৰে পৰিস্থিতিৰ সৃষ্টি হোৱাৰ পিছত নিৰাপত্তা বিচাৰি ৰাজপথলৈ ওলাই আহিছে ঢিঙৰ মহিলা। অসমৰ ৰাইজে যদি চাই আছে, গুৰুজনাৰ জন্মস্থলৰ ভিতৰত অসমীয়া যুৱতী মহিলাক একাংশ যি নিৰ্যাতন কৰিছে, যি ডকাইতি নামত, সেই কথাৰ প্ৰমাণ এয়া বৰ্তমান ৰাইজে দিছে। ঢিং থানাৰ সন্মুখত বৰ্তমান ৰাইজে ক্ষোভ ব্যক্ত কৰিছে। ৰাইজে কৈছে ঢিঙৰ ৰাইজক সুৰক্ষা লাগে। মুখ্যমন্ত্ৰীগৰাকীক আহ্বান জনাইছে ঢিঙৰ ৰাইজক সুৰক্ষা দিব লাগে। অসম আৰক্ষী সঞ্চালক প্ৰধানক আহ্বান জনাইছে সুৰক্ষা দিব লাগে মহিলাক, সেয়াই সকলোৱে বিচাৰিছে। নিৰ্বাচনৰ ফলাফলে জানো ঢিঙত কি জগৰ লগালে, তাৰ পিছৰ পৰাই ঢিঙত পাইকাৰী হাৰত বৃদ্ধি হৈছে চোৰ ডকাইতিৰ ঘটনা। তাৰ পিছতে ন্যায় আৰু নিৰাপত্তা বিচাৰি এইদৰে ৰাজপথলৈ ওলাই আহিছে ঢিঙৰ মহিলা। আৰক্ষীৰ ওপৰত খৰ্গহস্ত হৈ আছে এই প্ৰতিবাদী মহিলাসকল। ঢিং থানা পুলিচে, পুলিচ প্ৰশাসনে কৰিব নোৱাৰে, বেলেগ পাৰ্টি আনক, জেগাই জেগাই কেম্প দিয়ক। অকল আৰক্ষীয়ে নহয়, চিকিৎসকৰ ওপৰতো ক্ষোভৰ বৰষুণ এই মহিলাসকলৰ। নাৰী নিৰ্যাতন কৰিছে, ডক্টৰ ৰিপৰ্টত বোলে এইটো 17 বছৰ মানুহ কেনেকৈ হ'ব পাৰে, ডক্টৰটোক ধৰি আনি মাইকী মানুহক গতাই দিব নিদিয়া গ'লে পুলিচে। এই দুৰ্গত মহিলাসকলৰ মুখেৰে চোৰ আৰু ডকাইতে কি নাৰকীয় যন্ত্ৰণা দিছে। আমি অচেতন অৱস্থাত আমাক অচেতন কৰি মোৰ গোটেই সোণৰ ৰূপৰ আ অলংকাৰ, বাচন বৰ্তন, কাঁহী বাতিকে আদি কৰি গোটেই ঘৰৰ সা সম্পত্তি লুটি লৈ যায়। আমি পিছদিনা ৰাতিপুৱা 10 বজাতহে সাৰ পাওঁ ওচৰ চুবুৰীয়াই জগাওঁতেহে। মিষ্টাৰ মানে এসপ্তাহ হ'লে তেজ বমি কৰি আছে, গম পাইছেনে? স্প্ৰে কৰাৰ পিছত আমাৰ চেন্স নাইকিয়া। আমি ৰাতিপুৱা 10 বজালৈকে আমি গমেই পোৱা নাছিলো, গম পাইছে যে স্প্ৰে কৰিলে, আৰু তেতিয়া ঢিং চিভিলত ভৰ্তি কৰাইছে। ঢিঙৰ দৰে খিলঞ্জীয়া সংখ্যালঘু হৈ পৰা অঞ্চলত চোৰ ডকাইতৰ এনে টিখিল ঘিলনি সহজে অনুমান কৰিব পাৰি। অত্যাচাৰ পাই পাই এই লোকসকলে মাটি ভেটি এৰি আঁতৰি গ'লেই সকলো যাতে কব্জা কৰি ল'ব পাৰে, স্প্ৰে গেংটোৰ ধৃত লোকসকলৰ পৰিচয়লৈ লক্ষ্য কৰিলে সকলো স্পষ্ট হৈ পৰে। আৰক্ষীয়ে এতিয়ালৈকে গ্ৰেপ্তাৰ কৰিছে মুকছিদুল, ইজাজুল, আব্দুল কাছিম আৰু আব্দুল কালামক। পৰিস্থিতিৰ ভয়াৱহতালৈ লক্ষ্য কৰি ঢিং আৰক্ষী থানাত মোতায়েন কৰিছে বৃহৎ নিৰাপত্তাৰক্ষী দল। ৰাইজক ভীতিগ্ৰস্ত হোৱাৰ পৰা বিৰত থাকিবলৈকো আহ্বান জনাইছে নগাঁও আৰক্ষী অধীক্ষক স্বপ্নলীল ডেকাই। আজি ইয়াত ফৰ্চো আহি আছে, আমি ডমিনেশ্যনৰ কাৰণে আমি ব্যৱস্থা লৈছোঁ। কালি ৰাতিও ৰাইজৰ সহযোগত দুজন আৰু ধৰা হৈছে সন্দেহজনক ব্যক্তি, আমি সোধপোছ কৰি আছোঁ। গতিকে মই ঢিংবাসী ৰাইজক এইটোৱে অনুৰোধ কৰিম যাতে এই বিভ্ৰান্তিমূলক বাতৰিবিলাকৰ পৰা তেওঁলোকে বিৰত থাকে। 3 মাহ ধৰি ঢিং, আঠগাঁও, আউনীআটী, কান্দুৰিমাৰী, চমুৱা গাঁও, হলগুৰি সত্ৰৰ কেইবাখনো ঘৰত চোৰ আৰু ডকাইতৰ স্প্ৰে গেঙে মহিলাক ধৰ্ষণ নিৰ্যাতনেৰে সন্ত্ৰাস চলাই আছে। ঢিঙৰ পৰা মোজামিল হক আৰু নিৰূপণ কৰাৰ সহযোগ ব্যুৰো ৰিপৰ্ট, News 18, অসম। কোনো ঢিঙত এনেকুৱা অমংগলীয় কাৰ্য ঘটনা হ'ব নোৱাৰে।